নমস্কাৰ, পি আই বিশেষলৈ মই অনামিকাই স্বাগতম জনাইছো। আহিছো প্ৰথমটো খবৰলৈ। শিক্ষা ব্যৱস্থাৰ ভয়ংকৰ তথ্য পোহৰলৈ আহিল কেগৰ প্ৰতিবেদনৰ পিছত। আইডলত অধ্যয়ন কৰা 78,000 ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত কোন দিশে? ফ্ৰম দ্য ডিপাৰ্টমেণ্ট অফ ছচিয়লজি অফ গুৱাহাটী ইউনিভাৰ্চিটি। So we have seen in the recent years that Guwahati University has been very problematic for the students. There has been problems about the results, about the examinations. We have seen the papers coming out. We have seen that papers not being printed at all. We have seen different things in the past. There have been a lot of anomalies in the past, and with the students have been the sufferer every time. And every time lot of students have protested also, but there has not been anything done to these problems. And recently we have seen that the IDOL, which is under the Guwahati University, it has come to the news that under the CAG report that 74,000 students have been in a very difficult situation because there has been 21 courses which has not been approved under UGC. And because of this problem, the students which have been taken the degrees from here, they are not eligible to for any government job, and they will have a very difficult time in this regard. And for this matter, we need proper investigation, and we need to solve this, and we have to see about the future of those students who have done their hard work and have paid their money, and around 39 crore money have been paid for these courses, and we ask the authority to do something for in this matter. শেহতীয়াভাৱে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভয়ানক জালিয়াতি প্ৰকাশ পাইছে কেগৰ প্ৰতিবেদনত। অনুমোদনহীনভাৱে 21টা বিষয়ত ভৰ্তি কৰিছিল শিক্ষাৰ্থী। আহিছো পৰৱৰ্তী খবৰলৈ। ৰাজ্যত নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ বাবে বিভিন্ন দল সংগঠনে ন ন ৰূপত প্ৰতিবাদ সাব্যস্ত কৰাৰ সময়তে ডিব্ৰুগড়ত আচুৰ প্ৰতিবাদে এতিয়া ৰাজপথ কঁপাইছে। বাংলাদেশী প্ৰিয় হিমন্তৰ দাদাগিৰি নচলিব। অসম আন্দোলনৰ পিছত আচুৰ নেতৃত্বই তেজেৰে লিখি জনাইছে প্ৰতিবাদ এখন আইনৰ বিৰুদ্ধে। ডিব্ৰুগড়ত আচুৰ সাংগঠনিক সম্পাদক ইছাফা কালী আহমেদে নিজৰ আঙুলি কাটি ৰাজপথত তেজেৰে লিখিলে কেপ বিৰোধী শ্লোগান। এই দৃশ্য প্ৰতিবাদৰ। উল্লেখ্য যে নতুন দিল্লীত ইতিমধ্যে আচুৰ শীৰ্ষ নেতৃত্বই বৈঠকত ভাগ ল'ব কেব সম্পৰ্কে। অমিত শ্বাহৰ নেতৃত্বত চলিব এই বৈঠক। আন্তঃৰাষ্ট্ৰীয় বজাৰত বিক্ৰী হ'ল নলবাৰীৰ কেঁচুসাৰ। অসীম ধৈৰ্য একাগ্ৰতা শ্ৰমেৰে যে জীৱন গঢ়িব পাৰি সেয়া প্ৰমাণ কৰি দিলে নলবাৰীৰ এগৰাকী উদ্যমী ব্যক্তি অশোক মেথিয়ে। ৰাজ্যৰ কৃষি ক্ষেত্ৰত এক আশাৰ ৰেঙনি কঢ়িয়াই আনিছে নলবাৰী জিলাৰ পশ্চিম দিশৰ বালিগাঁৱৰ অশোক মেধিয়ে। 2004 চনৰ পৰাই ভাৰ্মি কম্প'ষ্ট নামেৰে কেঁচুসাৰ উৎপাদন কৰি বৰ্তমান এক প্ৰকাৰ আত্মনিৰ্ভৰশীল হোৱাৰ উপৰিও আন 10 জনৰ বাবে আদৰ্শ হৈ পৰিছে। ঘৰতে বনোৱা বেগত কেঁচুসাৰে কংক্ৰিটৰ মহানগৰীত বাস কৰা বহু পৰিয়ালক সতেজ ফুলৰ সুগন্ধি লোৱাৰ উপৰিও সতেজ শাক পাচলিৰ সোৱাদ লোৱাৰো সুযোগ দিছে। এইগৰাকী যুৱকে ঘৰতে তৈয়াৰ কৰা এই কেঁচুসাৰৰ বেগ সম্প্ৰতি গুৱাহাটীতে নহয় দেশৰ তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিখন ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। অশোক মেধিয়ে গাঁওখনৰ কেইজনমান যুৱক আৰু কেইগৰাকীমান মহিলাক লগত লৈ কেঁচুসাৰ উৎপাদন কৰি ইতিমধ্যে আন বজাৰৰ লগতে অসম চৰকাৰৰ কৃষি বিভাগ বিভিন্ন গ্ৰুপত বিক্ৰী কৰি আহিছে এই কেঁচুসাৰ। কিন্তু পৰিতাপৰ বিষয়, এই সৃষ্টিশীল মনেৰে নিজৰ কৰ্মত ব্ৰতী হোৱা অশোক মেধিয়ে আজিলৈকে লাভ কৰা নাই কোনো চৰকাৰী সা সুবিধা। নমস্কাৰ, মোৰ নাম অশোক মেধি হয়। মই নলবাৰী জিলাৰ বালিগাঁৱৰ বাসিন্দা। মই ঘৰতে এটা ইউনিট বনাইছোঁ। এইটো হৈছে আপোনাৰ ভাৰ্মি কম্প'ষ্ট আৰু টপছইল আৰু অৰ্গেনিক মেনুৱাৰ, এই তিনিটা প্ৰডাকশ্যন কৰি আছোঁ। মই 2004 চনৰ পৰা আৰম্ভ কৰিছোঁ আৰু 2014 চনৰ পৰা এইটো মই ডিজিটেল বিজনেছ ভিত্তিক হিচাপে মই কাম আৰম্ভ কৰিবলৈ লৈছোঁ। এইটো মই ফাৰ্ষ্ট টাইম মই ৰেডিঅ'ৰ পৰা শুনিছিলোঁ। আমি যিহেতু খেতি প্ৰধান মানুহ, আমি খেতিৰ লগতে জড়িত, কিন্তু আমাৰ যিহেতু বানপানী এৰিয়া, সেই খেতিত বেছি গুৰুত্ব দিব নোৱাৰোঁ। বানপানী বহুত প্ৰব্লেম আহি যায়। সেই ক্ষেত্ৰত মই ভাবিছোঁ কি এইটো সাৰ বনাই যদি মই বেলেগত বিক্ৰী কৰিব পাৰোঁ, তেতিয়া মই নিজকে ডেভেলপ কৰিব পাৰোঁ আৰু মই ওচৰ চুবুৰীয়াকো মই সংস্থাপন দিব পাৰোঁ। এই ক্ষেত্ৰত ভাবিয়ে এটা মই এই কামটো আৰম্ভ কৰিলোঁ। এই ক্ষেত্ৰত মই সা সুবিধা আজিলৈকে পোৱা নাই। খবৰ লৈছেনে চৰকাৰৰ কিবা খবৰ লৈছে? মানে খবৰ নলওঁ বুলি নকওঁ, মই আগতে মোৰ মিটিং চিটিঙে মোক মাতে, মই যাওঁ সিহঁতক, কিন্তু মোক সহায় সহযোগ একো কৰিব পৰা নাই। নিবনুৱাৰ মাজত আদৰ্শ দাঙি ধৰিবলৈ সক্ষম হোৱা অশোক মেধিক
চৰকাৰ তথা ৰাজ্যৰ কৃষি বিভাগে সহায় আগবঢ়ালে নিশ্চিতভাৱে কেঁচুসাৰৰ উৎপাদনৰ ব্যৱসায়ৰ ক্ষেত্ৰত নতুন বিপ্লৱৰ সূচনা হ'ব। বহুত পাৰিলোঁ হয়, কিন্তু এই ক্ষেত্ৰত মই টেকনিকেল গাইডেঞ্চ হিচাপত মই কেভিকেৰ পৰা মই কিন্তু বহুত সহায় টেকনিকেল ছাপৰ্ট মই অত্যাধিক পাইছোঁ আৰু মোৰ নৰ্থ ইষ্ট অসমৰ লগতে আমাৰ অসমৰ 33খন জিলাত 23খনতে মোৰ বজাৰ দখল কৰিছোঁ, লগতে আমাৰ নৰ্থ ইষ্টত হিউজ এমাউণ্টত মোৰ এই বিজনেছটো চলি আছে, লগতে মই ভূটানত আৰু পশ্চিমবংগত এনেকৈ মাল দি আছোঁ। এই ক্ষেত্ৰত কিয় হেমাহে কৰি আছে মই গম নাপাওঁ। মই এইটো ক্ষেত্ৰত মই নিজকে অলপ দুঃখিত যে আমাৰ যেতিয়া মৰেণ ডাঙৰীয়া ছাৰে যেতিয়া আমাক অৰ্গেনিক ক্ষেত্ৰত যিখিনি আমাক নৰ্থ ইষ্টক বিশেষভাৱে গুৰুত্ব দি আহিছে, কিন্তু এই ক্ষেত্ৰত আমাৰ চৰকাৰে কিন্তু যিখিনি কৰিব লাগিছিল সেইখিনি আমিও দেখা নাই আৰু সেই হিচাপে সহযোগো পোৱা নাই। কিন্তু মই ভৱিষ্যতে তেওঁলোকক চৰকাৰক মই অনুৰোধ জনাম যে আমাৰ অৰ্গেনিক ক্ষেত্ৰত আৰু লগতে মই এই যিবিলাক প্ৰডাকশ্যন বনাই আছোঁ এইবিলাক ক্ষেত্ৰত যাতে আৰু নিবনুৱাক যাতে এই কামটোত জড়িত কৰিব পাৰি তাৰ কাৰণে চৰকাৰে অলপ গুৰুত্ব দিলে মই ভাল পাম। এতিয়ালৈকে মই 13জন পৰিয়াল মই 3জনী লেডিজো আছে, তাৰ লগতে আমাৰ যিখিনি ওচৰ চুবুৰীয়া আমাৰ নিবনুৱা আছে তেওঁলোকক লগত লৈ পেলাই মই 13জন পৰিয়াল আমি ধুনীয়াকৈ চলি আছোঁ। পুনৰ দিব ওলাইছোঁ আন এটা ইতিবাচক খবৰ। কৃষিকৰ্মৰ দ্বাৰা আত্মসংস্থাপনৰ বাট মুকলি কৰি দিছে এজন শিক্ষকে। যি সময়ত ৰাজ্যৰ শিক্ষিত যুৱক যুৱতীয়ে কৰ্মসংস্থাপনৰ অভাৱত বহিঃৰাজ্যলৈ ঢাপলি মেলিছে, সেই সময়তে এজন শিক্ষকে বিভিন্ন ধৰণৰ শাক পাচলিৰ খেতি কৰি যুৱকক দেখুৱাইছে আত্মসংস্থাপনৰ বাট। চিৰাং জিলাৰ ভাৰত ভূটানৱৰ্তী অঞ্চল বিজনী মহকুমাৰ পানবাৰী থানাৰ অন্তৰ্গত বিষ্ৰুবাৰ এজন শিক্ষকে কল, বগৰী, বেঙেনা আদি খেতি কৰি বছৰি উপাৰ্জন কৰিছে 2-3 লাখ টকা। জমিউল ইছলাম মণ্ডল নামৰ এই শিক্ষকজনে প্ৰতিদিনে 3-4জন যুৱকক কৰ্মসংস্থাপনৰ বাট মুকলি কৰি দিয়াৰ উপৰিও এতিয়া জনাইছে ৰাইজক খেতি কৰিবলৈ আহ্বান। জুৰিয়াৰ ধিংগত বন বিভাগৰ অভিযানত উদ্ধাৰ হয় 17টাকৈ বনৰীয়া চৰাই। নগাঁও জিলা বন্যপ্ৰাণী সংমণ্ডলৰ অধীনস্থ খুটিৰপাৰ খণ্ড বন বিষয়া শ্বৰিফুল ইছলামৰ নেতৃত্বত জুৰিয়া আৰক্ষী থানাৰ এক অভিযানত 17টাকৈ বনৰীয়া চৰাই উদ্ধাৰ কৰিবলৈ সক্ষম হয়। বিশেষকৈ অক্টোবৰৰ পৰা মাৰ্চ মাহ পৰ্যন্ত নগাঁও জিলাৰ উত্তৰ পশ্চিম প্ৰান্তৰ জলাশয়বোৰত নানা প্ৰজাতিৰ ৰংচঙীয়া পক্ষীৰ আগমনে এক অনন্য পৰিৱেশৰ সৃষ্টি কৰে। কিন্তু এনেদৰে পৰিভ্ৰমী চৰাইৰ আগমনৰ লগে লগে এচাম দুষ্টচক্ৰই পক্ষীৰ চোৰাং চিকাৰৰ বাবে সক্ৰিয় হৈ পৰে আৰু নানা কৌশলেৰে পক্ষীবোৰ নিধন কৰি ইয়াৰ ৰমৰমীয়া বেহা চলাই আহিছে। এক গোপন খবৰৰ ভিত্তিত অতৰ্কিতে বন বিভাগে চলোৱা অভিযানত ধিংগৰ পৰা 17টাকৈ কাম চৰাই আৰু চিকাৰীয়ে পক্ষী নিধনৰ বাবে ব্যৱহাৰ কৰা সা সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম হয় বন বিভাগে। কিন্তু বন বিভাগৰ খবৰ পাই অসাৰে ব্যৱসায়ী পলাই যাবলৈ সক্ষম হয়। বন বিভাগৰ অভিযানৰ এই সময়ছোৱাত স্থানীয় ৰাইজৰ লগতে তাকিয়া পাব্লিক ফাউণ্ডেশ্যন নামৰ স্বেচ্ছাসেৱী সংগঠনটোৰ কৰ্মকৰ্তাসকলে সহযোগ কৰে। আজি বহুত দিন ধৰি আমাৰ এইটো গাঁৱত মানে চোৰাং ব্যৱসায় কৰি আছে। বন বিভাগত মানে আপোনাৰ এই মাইকত লগাই এই কাৰেণ্টত লগাই তেখেতে মাত দিয়ে আৰু ৰাতি আমি হ'ব নোৱাৰোঁ অৱস্থা হ'ব। আজি যিটো বন বিভাগে যিটো কাৰ্য কৰিছে তেখেতক আমি বন বিভাগক আমি নগাঁও জিলা আমচু ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইফালে মৰিগাঁৱৰ লাহৰী ঘাটতো উদ্ধাৰ হয় এটি হৰিণ। টেঙাগুৰি কাছাৰী গাঁৱত আজি পুৱাতে উদ্ধাৰ হয় এটি হৰিণ পহু। জানিব পৰা মতে পুৱা টেঙাগুৰি কাছাৰী গাঁৱত হৰিণ পহুটি গাঁৱৰ কিছুসংখ্যক শিশুৱে প্ৰত্যক্ষ কৰে যদিও পিছত স্থানীয় ৰাইজৰ সহযোগত হৰিণ পহুটি কৰায়ত্ত কৰা হয়। পিছত লাহৰীঘাট থানাত খবৰ দিয়াত আৰক্ষীয়ে পহুটিক থানালৈ লৈ আনে। বৰ্তমান পহুটি চাবলৈ ৰাইজৰ ভিৰ পৰিলক্ষিত হৈছে। আৰু ইয়াৰ লগে লগে PI বিশেষৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।